এগৰাকী বিশেষ অভিনেতা। যিগৰাকী অভিনেতাই স্বকীয় অভিনয় শৈলীৰে প্ৰতিগৰাকী নাট্যপ্ৰেমী দৰ্শকৰ জিনিছে হৃদয়। যাৰ ব্যতিক্ৰমী অভিনয় চাবলৈ ভ্ৰাম্যমানলৈ সোঁত বয় শ শ দৰ্শকৰ, যাৰ সজীৱ অভিনয়ত আকৃষ্ট হৈ নিজেই বিলীন হৈ যায় শ্ৰোতা দৰ্শক। সেইগৰাকী ভ্ৰাম্যমানৰ সুদক্ষ অভিনেতা ট্ৰেজিক হিৰোৰূপে খ্যাত মৃদুল ভূঞা। তেখেতৰ মনৰ কথা বিচাৰি প্ৰীতি কাশ্যপৰ সৈতে আমাৰ এক নতুন অনুষ্ঠান বৰ্ণিল সাতোৰঙৰ সমাহাৰ।